কথা হ'ল এইটো মানে নতুনকৈ সৃষ্টি হোৱা এই সমস্যাটো বিভাগীয় কৰ্তৃপক্ষই মাজতে ভাল এখন ৰৰ বুলি নাও দিছিলে কিন্তু আমাৰ কিছু ব্যক্তি লাগি এই ভাল নাওখন আঁতৰাই দিলে সেই ৰৰখন চলোতে আমাৰ মাজুলীৰ সিমান এটা অসুবিধা নাছিলে প্ৰায় যাত্ৰী অহা যোৱা কৰিছিল এটা দুষ্টচক্ৰ লাগি পেলাই সেই ৰৰখন হটাই দিলে দি পেলাই মানে তেওঁলোকে যা খুচি তা কৰিবলৈ নাওবোৰ এনেকৈ লগাই তাত মানে এনেকুৱা এটা কাম কৰিলে যিটো কামে পৰৱৰ্তী যোৱা তাৰিখত আমাক এটা বিভৎস ঘটনা দৰ্শাই দিলে যিটো 60 বছৰ মই এইটো ঘাটে অহা যোৱা কৰিছোঁ আৰু তেনেকুৱা দুৰ্ঘটনা মই ক'তো লগ পোৱা নাই বা মোৰ জীৱনত নাপাম বুলিও ভাবিছোঁ তথাপিও মই ভাবিছোঁ যে চৰকাৰ সতৰ্ক হ'ব হ'ল আৰু বৰ্তমান যাত্ৰীৰ যিটো ঘাটত বিলাই হৈছে এই বিলাইটো বৰ অৱৰ্ণনীয় খাদ্য সংকট আৰু ইপিনেদি মাজুলীত এতিয়া খাদ্য সংকটে দেখা দিছে মই ভাবোঁ যে যিটো নাৱৰ দুৰ্ঘটনাটো হ'ল সেইখন নাৱৰ দুৰ্ঘটনাটোক মানে কেন্দ্ৰ কৰি বাকী বস্তুবিলাক অনামেলাত যাতে অলপ নিষেধাজ্ঞাটো শিথিল কৰে নাৱৰ যি দুৰ্ঘটনা হ'ল এই দুৰ্ঘটনাৰ ক্ষেত্ৰত বিভাগীয়ভাৱে যিখিনি তৎপৰতা ল'ব লাগে তেওঁলোকৰ তৎপৰতাৰ অভাৱ আছে বুলি আমি অনুমান কৰোঁ কাৰণ আমিও যিহেতু পাৰ হৈ থাকোঁতে আমি কেৱল আমাৰ সত্ৰাধিকাৰ বা কেইবাজনমানক তেওঁলোকে সুবিধা দিয়াটোৱে আমি নহয় কিন্তু জনসাধাৰণে কিমানখিনি সুবিধা পাইছে সেইটোৰ ওপৰত আমি নিৰ্ভৰ কৰোঁ আৰু যোৱা 19 চনতেই ৰাসৰ সময়ত আমি বিশেষভাৱে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক মানে অনুৰোধ কৰিছিলোঁ যে ৰৰ বা জাহাজসমূহ চলাবলৈ আৰু তেতিয়াই মই তেখেতক অনানুষ্ঠানিকভাৱে ব্যক্তিগতভাৱে তেখেতক কৈছিলোঁ যে ব্যক্তিগত নাওসমূহৰ মাধ্যমেৰে যথেষ্টখিনি এটা সুষম হেৰি ব্যৱস্থা চলি আছে গতিকে সেইখিনি সংশোধিত তেওঁ সেই তেতিয়া কেৱল মাত্ৰ 5 দিন মানে ৰাসৰ কেইদিনত জোৰ জবৰদস্তি কৰাৰ কাৰণে চলালে তাৰপিছত আৰু কোনো গুৰুত্ব নল'লে ব্যক্তিগত নাওসমূহৰ মানে মুনাফাৰ কাৰণেই মানে চৰকাৰী নাওসমূহ বেয়া অলপতে বেয়া হৈছে বুলিও তেওঁলোকে বন্ধ কৰি ৰাখে এই ক্ষেত্ৰত মানে যিখিনি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰো যথেষ্ট গাফিলতি আছে আৰু যিখিনিয়ে মানে ব্যক্তিগতভাৱে নাও চলাই আছে তেওঁলোককো মই ভাবোঁ এটা সুব্যৱস্থাৰে আইনী প্ৰক্ৰিয়াৰ মাজেৰে যাতে এটা ব্যৱস্থালৈ আনিব লাগে মই সেইখিনি অনুৰোধ কৰোঁ আৰু এটা কথা দেখা যায় যিখিনি তেওঁলোকৰ আভ্যন্তৰীণ কৰ্মকৰ্তা থাকে তেওঁলোকে কেৱল সন্ধ্যা হোৱাৰ লগে লগে বা শেষৰখন নাৱৰ তেওঁলোক ঘৰলৈ কেনেকৈ যায় তেনেকুৱা এটা ব্যৱস্থাত থাকে কেৱল যাত্ৰীসকলৰ অভাৱ অভিযোগৰ প্ৰতি কোনো তেওঁলোকৰ দায়িত্ব নাই আৰু মই নিজেও অনুভৱ কৰিছোঁ এটা মই মুখামুখি হৈছোঁ আভ্যন্তৰীণ জল পৰিবহণত মানে কৰ্মচাৰীয়ে মদ খাই পেলাইও নাও চলাই মই নিজেই প্ৰত্যক্ষদৰ্শী কাৰণ মই নিজেও মুখামুখি হৈছোঁ তেনেকুৱা এটা পৰিৱেশত বিশেষভাৱে ক'ম যে বিভাগীয় যি মন্ত্ৰী তেওঁ বিশেষভাৱে চন্দ্ৰমোহন পাটোৱাৰী আচলতে বিশেষভাৱে জগৰীয়া বুলি মই অনুৰোধ তেল আৰু ৰেম্পৰ নামত এটা বহুত ডাঙৰ অংকৰ ইয়াত অংক চলি থাকে আৰু সিদিনাখন দুৰ্ভাগ্য যে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া 3 মাহ লাগে বুলি কৈছে এটা ৰেম্প মই বাতৰিত দেখা পাইছোঁ গতিকে এইটো দুৰ্ভাগ্য যে এখন মানে মাজুলীৰ এটা ৰেম্প বনাবলৈ 3 মাহ লগাৰ কিবা যুক্তি থাকিব পাৰে নেকি মই সেইবাবে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিম তেখেতৰ নিজা তদন্তৰী যি সংস্থা আছে তাৰ যোগেদি ইয়াৰ সুব্যৱস্থা কৰিব